নমস্কাৰ আজি আমি এটিএম কাৰ্ড নোহোৱাকৈ এটিএমৰ পৰা কেশ কেনেকৈ উইথড্ৰ কৰিব পাৰি তাৰ বিষয়ে শিকিম। এইটো এটা বৰ সৰল প্ৰক্ৰিয়া যিটো ষ্টেট বেংক অফ ইণ্ডিয়াৰ য়োনো এপ বা ষ্টেট বেংক অফ ইণ্ডিয়াৰ য়োনো SBI যিটো ৱেবছাইট আছে তাৰ জৰিয়তে কৰিব পৰা যায়। আহক আমি গোটেই ষ্টেপ কেইটা চাওঁ। তাৰ বাবে মোবাইলত আপুনি প্ৰথমে যিটো য়োনো SBI এপ আছে সেইটো ইনষ্টল কৰিব লাগিব। গুগল প্লে ষ্ট'ৰ বা iOSতো ইনষ্টল কৰিব পাৰে। মই এণ্ড্ৰইড অপাৰেটিং ছিষ্টেমত গোটেই প্ৰক্ৰিয়াটো দেখাইছোঁ। প্ৰথমে আমি য়োনো এপ খুলি আমি য়োনো এপত লগ ইন কৰিব লাগিব। লগ ইন দুই ধৰণে কৰিব পাৰি। প্ৰথম হ'ল যেতিয়া য়োনো এপ ছেটআপ কৰোঁ আমি এটা এমপিন ছেটআপ কৰিব পাৰোঁ, নহ'লে ইণ্টাৰনেট বেংকিঙৰ ইউজাৰ নেম আৰু পাছৱৰ্ড ব্যৱহাৰ কৰিও কৰিব পাৰি। মই এমপিন ব্যৱহাৰ কৰি লগ ইন কৰি দেখুৱাইছোঁ। এমপিনটো এটা 6 ডিজিটৰ পিন হয় আৰু এই য়োনো এপৰ ডেশ্ববৰ্ডত যোৱাৰ পিছত যিটো য়োনো পে লিংক আছে তাত ক্লিক কৰি তাৰপিছত য়োনো কেশ লিংকত ক্লিক কৰক। তেতিয়া আমাৰ সন্মুখত যিখন স্ক্ৰীণ আহিব সেই স্ক্ৰীণত যিটো ATM অপশ্যন আছে সেইটো চিলেক্ট কৰিম। তাৰপিছত আমি যিমান পৰিমাণৰ ধনৰাশি উলিয়াব বিচাৰোঁ মেক্সিমাম 20,000 টকা সেই এমাউণ্টটো আমি দিব পাৰোঁ। মই ইয়াত উদাহৰণস্বৰূপে 5,000 টকা এটা লিখিছোঁ। 5,000 টকা এইটো মিনিং কৰে যে মই মেক্সিমাম 5,000 টকা উলিয়াব পাৰিম, কিন্তু 5,000 টকাৰ তলতো যিকোনো ধনৰাশি মই উলিয়াব পাৰিম। তাৰ নেক্সটত আমি এটা 6 ডিজিট পিন ট্ৰেনজেকশ্যন পিন ছেটআপ কৰিম। আপোনাৰ নিজৰ ইচ্ছামতে যিকোনো এটা 6 ডিজিট ট্ৰেনজেকশ্যন পিন ছেটআপ কৰি ল'ব। ট্ৰেনজেকশ্যন পিনটো আমাক লাগিব কেশ উইথড্ৰ কৰাৰ সময়ত। আৰু এই পিনটো ছেটআপ কৰাৰ পিছত এই I agree বাটনটোত ক্লিক কৰি কনফাৰ্ম কৰিলে আমালৈ এটা SMS আহিব। SMSৰ জৰিয়তে এটা পিন আহিব যিটো পিনেৰে আমি ATMত গৈ য়োনো কেশ অপশ্যন চিলেক্ট কৰি এণ্টাৰ কৰিব পাৰিম। ATMত য়োনো কেশ অপশ্যন চিলেক্ট কৰি SMSত অহা পিন দি লগ ইন কৰি আমি প্ৰথমে এপত যিটো ট্ৰেনজেকশ্যন পিন বনাইছিলোঁ সেইটোৰে আমি কেশ উইথড্ৰ কৰিব পাৰিম। ধন্যবাদ।